খোদা মো কামে গুরি থাকব দে আম গুরি থাকি থাকি মোর দেহাটো হুগে গিছিও আর মো কিনতে ফাল বুস্তু খামানে দে মাস মাংস দিমা হয় নি ও খাব নি দিয়ে নে দে তুই ফাকি দিছ নেকি দিয়া নাই মাঝে মাঝে খাং খন খন কে খামানে দে মই তো হত করি পলাই গিছি আই তহতে দুখ পাইছ যে জানো কিন্তু কি করিম ভাল পাওঁ যে যাওবার মাছৰ ওজন উঠোতে মই দুই খালে গৰৈ মাছ আৰু দুই খালে কৱৈ মাছ আনি খালত এৰি দিছিলোঁ ভাবছিলো মই এক দুই কেজিমান হলি ধৰি ফেলে খাম পিছত হেয়াটোত দেখোন দেখা দেখিয়েই নাই আয়ৈ দেহি বৰা হাত মাছকিটাই দিছিল পিছে তোৰ কপালখন ফুটা কপালত নাথাকিলে ক'ত পাবি আমাৰ জীৱনটো কিমান খেলি মেলি গেছি হব দে আৰু কিবা কথা কব নালাগে কিবা কথা মনত পৰিলি কেতিয়াবা মনটো ভালো লাগে দেচোন আৰু কেতিয়াবা কেতিয়াবা মনটো দুখ লাগি যায় মৰ দুখ সুখ লগ লাগি মোৰ পেটৰ কিবা গেছেকে উঠে আৰু হব দে হব সেইগিলা কথা আৰু ইতা বাদ দি মুঠৰ ওপৰত পলাই যাইছে নি ক'ত আছে তুহে চিন্তা কৰিব লগা কথা অঁ তাকেইতো তিৰি মোৰ মাথাটো একদম কাম নিদিয়া হৈ গৈছে এই পাগলে যদি ক'ৰবাত গৈছে আমাক কৈ যাব লাগে না ৰচোন ৰ কোনোবাই যদি আকৌ অপহৰণ কৰি নিছিল আমাক আকৌ কেনেকৈ কৈ যাব পুলিচ মামা তে নহয় গোটাই বিচাৰি চালাত কত দিছি কতো একো সন্ধানে পোৱা নাই হয় না কত গেলে ইমান থকা ধুনীয়া আপিটো গাঁৱৰ পৰা হঠাৎ নহৈ গৈছে মোৰ মস্ত বয়া লাগছি তোৰে অকলাই বয়া লগা নাই গাঁৱত সৰু পাই ডাঙৰক কালেন যিমান মানুহ আছে চবৰে বয়া লাগছি কচনছে মোৰ সন্দেহ এটা আছে কিয়ে ঐ তোৰ বাইৰে বোলে কাগজত কিবা লিখি পঠাইছিলে হয় না পঠাইছিল কিন্তু এগিলা বা কি নাম তোৰ সঁচা মই হলি একো নাজানো সঁচা সেইটোৱে সঁচা ঐ সেই পেটলা গায়কটোৰ লগত তোৰ বায়ে পলে গেছি সেইটোৱে সঁচা ঐ এইটো দেখিছ না ডিমা মাৰি আকাশকো কাণা কৰিম বুলি কৈছো যাতা কথা নভবি আমাৰ চেনী বায়ে নহয় সেই চোতা হাতীটো কোনো ৰকমে ভাল পোৱা নাছিল এইগিলাখন কোনোবা বদমাছি মানুহ সেইকাৰণে বদমাছি কাম কৰিছে অ কোনো বদমাইছি কৰা নাই কি হৈছে জানা না তোৰ বায়ে একবাৰ পলে গৈছিল ইবাৰো কাবাৰ লগত পলে গৈছি অই কুকুৰ তই মদ দোকানতে মিঠা তেল খাবি আৰু মোৰ ঘৰৰ মানুহ নে বদনাম কৰবি ইমান জোৰত মাছ তোৰ কিবা হলি মিঠা তেলৰ পইচা নালাগে হয় না এ ভাই তোর কালুদার লগত যাতে মোকাবিলা হয়ে গেল তই এগলে আগে পিছে আকো না ভাবি ডাইরেক্ট তার লগত বে হয়ে যা মও তাকে ভাবছো বাপা একদম সহজ সরল লড়া তাক তই তোর ইচ্ছা মতে যেনকে তেনকে উঠ বহা কৰিব পাৰবি সেইটো মই জানো বিয়াৰ পিছত ঘৰ যোৱাই হৈ তেওঁ ঘৰতে থাকো যেতিয়া পকেট খৰচাৰ লগত মিঠেৰ কি সম্পৰ্ক যদি মই খৰচে দিবা লাগে তেতিয়াহলে তই মোৰ মতে চলবা লাগিব হব দেই ভাবিম সময় আহক দেখা যাব সব
ভালকে ভাবি চাও, যদি তই মোৰ মতে চলা তেতিয়া কিন্তু তোৰ লাভ হেলা। ঐ ফটাহুৰ চিপৰা, তই সঁচা কথা কচোন, ক'ত ক'ত পইচা থৈ দিছা? সিদিনাখন মই চাইকেলখন বিচি দিলে ভাল আছিল। ঐ আবুল তাবুল কথা কৈ নাথাকিবি, তোৰ আবুল তাবুল কথা শুনাক লৈ ইয়াত থকা নাই। মা কচোন কিবা খং উঠবো, জিলাপি গিৰি কিনে মোক ক'ৰবাত গুচি যাম। কি কৈছা তই আগবে কচোন? জিলাপি গিৰি কিনে গুচি যাম? মই জিলাপিক এবাৰ কাৰণে বিয়া দিছিলো হা। মা কচোন গোটা কথা কিন্তু শুনি ননাকে, কিয়নো হাত উঠাবা? ঐ কি গোটা কথা শুনবা লাগে হা? গুচি যামে বুলি কৈছো আৰু ঘূৰিটো নাহং বুলি কোৱা নাই ন? এনেই খালি যাং যাং কৰি থাকা, মজলে যাব পাৰছা? আজি আজি মই যাম বুলি কৈছো যামে, আৰু যত যাম ঘণ্টা কৈ নাযাওঁ ময়ো। তই বিচিৰে যাব পাৰা না? আৰু তই কোনোদিন বিচি নাযাওঁ। মা কচোন তোক মানছো আৰু, জিলেবি বাদ দিব দিছা তথাপিটা বৈছা নেদাও। বা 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 কম বস্তু নহয় তই, তই নাহো মই আৰু। মই ক'ত পইচা পাওঁ? পইচাটো বাইপেক মাৰিবলৈ লৈ যা, মানুহ চিনব নে হা। দুইজনৰে এখনতে দিছো। তাৰমানে এখন চেকৰ পইচা আধা ই পাব আধা মোক। না না আমাৰ অন্য কৰিব লাগিব, অৰ ওপৰত আমাৰ বিশ্বাস নাই। ও যে পইচা দিব কি গেৰাণ্টি আছে? আপোনাৰ বস্তু আনি আপোনাক সমজাই দিলো, এতিয়া আমি গৈ থাকো। বল কোনবা। এই ৰ ৰ, ইমান টকা দিছো তহঁতে এতিয়াই দায়িত্ব শেষ কৰিলে কেনেকে হ'ব? শুন, তাইৰ সম্পূৰ্ণ চোৱা চিতাৰ দায়িত্ব তহঁত দুটাৰ, বুজিলি? খুব খারাপ, খুব খারাপ দায়িত্ব একটা দিলে আমাকো। আহা মনে মনে থাক, আৰু মই যি কওঁ তাকে শুন, নহলে কিন্তু দুইটাকে উল্টাই ফচাই দিম, বুজিলি? হ'ব দিয়ক, আপুনি যি কয় তাকে শুনিম। কোৱাই দিও, আমাও জনি ফালে কিন্তু আপোনাৰ নিচিনা টেঞ্জা মানুহ নাই দে। ওৰা মাইকী মানুহ উৰণি তলত পাকঘৰ এচুকত নিমাও মাওকে বহি থাকিব লাগে। হব সিগলা দিন গেল, আজিকালি নিজৰ ভৰিৰ ওপৰত নিজে থিয় সময়। বা তুমি দেখোন নিজৰ ভৰিৰ ওপৰত নিজে থিয় হৈ আছা, আৰু পলিঅ' নোখোৱা মানুহৰ দৰে কিয় কথাবোৰ কৈ আছা? হব ফাটলামি কথা নকব, মই বহুত টেনচনত আছো। সহযোগ কৰিছে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, মাডাৰ হৰলিক্স, এয়াৰটেল, দ্য স্মাৰ্টফোন নেটৱৰ্ক, পাৰ্লে হাইড এণ্ড সি, প্ৰেগা নিউজ, প্ৰেগনেন্সি ডিটেকচন কিট, ফ্লাই, ইয়াত আছে ষ্টাইল, গুড নাইট ফাৰ্ষ্ট কাৰ্ড, অব মচ্ছৰ হোংগে, ফটাক্সি ফুৰ, হিমালয়ান নিম ফেচ ৱাশ, এডিকচন ডিঅ, ছুপাৰ বেছবল 33 কেশ কালা, স্নেপডিল, আনবক্স ফেশ্বন, আনবক্স জিন্দগী আৰু আইডিয়া 4G। মানুহ দে তোৰ খবৰ ঠিক ৰাখিব পাৰ, ভাল খবৰ গেলা হলি নাপ, বেয়া খবৰটো পুতুককে পাও। আপনি আৰু কিয় তেনেকে কৈছে? ওচৰ চুবুৰীয়াই যদি বিপদত খবৰ নলয় তে ভাল কথা হ'ব জানো? খবৰ লৈছ ঠিকে আছে দে, মানুহতো খবৰ ল'বাই লাগিব, কিন্তু খবৰ লোৱাত তোমালোকৰ যিটো ষ্টাইল নহয় অন্তৰৰ আগফালা খহে পেল। কি ভাল কি বেয়া সেইগিলা বাদ দি, মুঠতে চেনিয়ে যাব লাগিছে সেইটো খাটাঙৰ। অঁ গেছি দে, চেনি পলে গেছি, এতিয়া মনটো অলপ ভাল লাগছি না, হা শান্তি লাগছি না মনটোত, চেনি যে পলে গেছি খাটাং হ'ল নহয়, তই গান গ, আনন্দ কৰা, নাচা, ফুটি কৰা। হেই কেনে মানুহ হেলাছ পাইছি সেইকাৰণে গুচি গৈছি। বল বল
তুমি পিছে ভালে আছা? আছো মামিদেউ, আপোনালোকৰ আশীৰ্বাদত কিবা কিবি কৈ পিছে আপুনি কিবা ক'ব খুজিছিলে কওকচোন। তুমি যে পিছে মোক লগ দিম দিম বুলি কিয় লগ নিদিয়া হ'লা কোৱাচোন বাৰু কথাটো কি? নহয় মামিদেউ, মানে আচলতে কামবোৰৰ ব্যস্ততা বেছি হৈ গৈছে, এইপিনে কাম সেইপিনে কাম, এইপিনে চাব লাগে সেইপিনে চাব লাগে, সেইকাৰণে মানে সময়ে মিলাব পৰা নাই আপোনাক লগ কৰিবৰ কাৰণে। কাম বাৰু কৰিছা ঠিকেই আছে, কিন্তু তুমি মোৰ তাত এটা পলিচি কৰাৰ কথা আছিল নহয়, সেইটো পিছে কি হ'ল? সেইটো কথা সুধিছে আপুনি। হেই নহয় মামিদেউ, এই ডুঙৰ কাম কৰিলোঁ, এইপিনে কালভাৰৰ কাম কৰিলোঁ, কিন্তু বিল হোৱা নাই এতিয়ালৈকে, সেইকাৰণে অলপ দিনতে ভাবিছোঁ গুৱাহাটীলৈ যাম, যাই তাতে বিলটো কি কাৰণত ফাঁচি আছে চাই মেলি আহিম। আচলতে মামিদেউ, মই ৰাজতে আপোনাক লগ কৰা নাই, কাৰণ পলিচি খোলাৰ সময়ত পইচাটো দিব লাগিব। নাই নাই বুলি কৈ থাকিলে নাইকিয়া হৈ যাব, বুজিছা ভাগিন? দিয়া যি নাই নাই, আজি তুমি পলিচিটো কৰিবই লাগিব। হে মামিদেউ, কথাবোৰ কৈ যায় আৰু, পইচা নহ'লে কেনেকৈ পলিচি খুলিম কওকচোন বাৰু। পইচা ল'ম বাৰু, তুমি এতিয়া পলিচিটোত চাইন এটা কৰি থৈ যোৱা, তেতিয়া মই তোমাৰ পলিচিটো একেবাৰে খাটাং বুলি ধৰিম। অঁ মামিদেউ, কথাবোৰ কেলৈ বাৰু বুজি নাপায় কওকচোন, পইচা হ'লে মই নিজে গৈ আপোনাৰ তাত পলিচি খুলিম, বুজিছে? বুজিছোঁ দিয়া, তোমাৰ পলিচি খোলাৰ একেবাৰে মন নাই। অঁ মামিদেউ কিয়নো তেনেকৈ কৈছে, বাৰু এইবোৰ বাদ দিয়ক, পলিচি চলিছে, আপোনাৰ বিজনেছটো কেনেকুৱা চলিছে? চলি আছে আৰু, সিমান ঠিক নহয়, তোমাৰ দৰে সকলোৱে পলিচি কৰিম কৰিম বুলি সদায় পিছুৱাই আছে, আছো আৰু কেনেবাকে চলি। হয় নেকি, মই পিছে সেইটো নকৰোঁ মামিদেউ, মই পইচাটো হোৱাৰ লগে লগে আপোনাৰ তাতে যে পলিচিটো খুলিম সেইটো একেবাৰে খেটাং, বুজিছেন নাই? সেইকাৰণে মই অলপ আগতে যে ক'লোঁ গুৱাহাটীলৈ যাম, দুই এদিনতে যাম আৰু। গুৱাহাটীৰ পৰা আহি তেনেহ'লে পলিচিটো কৰিব লাগিব। চিন্তাই নকৰিব মামিদেউ, এইবাৰ গুৱাহাটীৰ পৰা আহিয়েই আপোনাৰ পলিচি কৰাটো একেবাৰে খেটাং। পিছে কথা এটা সুধোঁ, বেয়াটো নাপায়? নাপাওঁ নাপাওঁ, কোৱাচোন। মানে আপুনি যে পলিচিবোৰ কৰি আছে, মানুহৰ পৰা পইচাবোৰ কালেকশ্যন কৰিছে, পিছে বেংকত জমা দিছে নে নিজে পকেটত ভৰাইছে? পইচা খৰচা হৈছে আৰু। চাব কিন্তু মামিদেউ ভালদৰে, ফাঁচি যাব আকৌ। নাই নাই নাই, তেনেকুৱা কাম মই নকৰোঁ নহয়, ফাঁচি যোৱা, পাব্লিকক ঠগোৱাটো মহাপাপ। নাই নাই, কেতিয়াও নকৰোঁ সেইবোৰ মই। বেয়া নাপাব আকৌ সোধাৰ কাৰণে? নাপাওঁ নাপাওঁ। মানে এইবোৰ বিজনেছৰ কথা জানো দিয়কচোন আগে পিছে নে কি? আহক। ঘৰত নাথাকে ক'ত কি কয় তাইহে জানে, ঘৰখন আজিলৈকে মই সময় মাইকী মানুহ উৰণিৰ তলত পাকঘৰ এচুকত নিমাও মাওকে বহি থাকিব লাগে। হব শিকলে দিন গেল, আজিকালি নিজৰ ভৰিৰ ওপৰত নিজে থিয় হোৱা সময়। মা তুমি দেখোন নিজৰ ভৰিৰ ওপৰত নিজে থিয় হৈ আছা, আৰু পলিঅ' নোখোৱা মানুহৰ দৰে কিয় কথাবোৰ কৈ আছা? হ'ব ফাটলামি কথা নকব, মই বহুত টেনচনত আছো, আপোনাৰ এইগিলা কথা শুনবৰ কাৰণে মোৰ সময় নাই। ৱা হয় নি, হ'ব দিয়া, তেনেহ'লে মই যাওঁ। ক'ত যায়? ৱা মই ক'ত যাওঁ কি কৰোঁ তোমাক ক'বলৈ কোনো দৰকাৰ নহয়, আহিছো। মই যিগিলা কাম কৰি আছো সেইগিলা কাম সিজবে দি, তাৰপিছত মই চবকে ঘটি ঘটি পানী খুৱাম। পঢ়িলে গৈ চাকৰিত জইন কৰিব লাগে, কি যে কওঁ, মেথাই কামেই নকৰা হৈছে অ। এই টেনিছপাৰ আহি আছে, তাতেনো কি হ'ল, যাবি আৰু চাকৰিত? যোৱাটো যামেই, কিন্তু বিয়াখন পাতিম বুলি ভাবিছিলোঁহে, হঠাতে কি যে বেয়া হ'ব আহে নহয়। বিয়াখন পাতি থৈ যাওঁ, নহ'লেনো কি উপায় আছে? এইবোৰ চৰকাৰী চাকৰি, আমাৰ মতে নহ'ব নহয়, যাবই লাগিব। কি কয় কালুদা, বেহানৰ কথা ভাবছিলোঁহি, তোৰ যাবাৰ হ'লেই। এতিয়া যাং বুইছ, পিছত এমাহমান ছুটি ল'ম, তেতিয়াহে বিয়াখন পাতিম আও। হ'ব দিয়ক, মই জানো আপুনি নাহে। কি কৈছা এইবোৰ, নাকান্দিবা নাকান্দিবা, সুন্দনী তোমাৰ কন্দা দেখিলে মোৰ কন্দা ওলাই যাব কিন্তু। এই ৰহে, কান্দা কাটাৰ কেছেটখন এতিয়া নবুজবি বন্ধু কৰ। অ' হেপা, সৌ পায় সৌ পায়, বেলেগে কন্দা দেখিলে মোৰ কন্দা ওলাই যায় বুইছ। এনাও মতা মানুহগিলাখনে কান্দিলে বৰ বেছি এটা ভাল নেকি, ময়ো জীৱনত দুই তিনিবাৰমান কান্দছো, মিছা ক'লেনো কি হ'ব, কন্দাও ইমান হিচাপ কি কৰিবি, আজিকালি চব বস্তুৰে হিচাপ ৰাখিব লগা হয়, যি কেইবাৰ কান্দছো মিঠাৰ কাৰণেই কান্দছো।
দুদৰে দুখত পৰিলে কান্দিবই লাগিব দেচো হেৰি সপ্তাহত কণ্টেলো চাউলখিনি আনলি আৰু বেলেগৰ বাৰীৰ কচুৰিকে আনলি খচলা বুলি নকয় বুজি ৱা তেলে কি আনি দি তোমাক সন্তুষ্ট কৰিব লাগে মোক সন্তুষ্ট কৰিব পৰা দম আপোনাৰ গাত নাই বুজি আপুনি কেৱল বিলিঙে দেখা নিচিনে দেখা চাঙা বহি আড্ডা মাৰক আপোনাৰ কাম ধান্দা নাইয়ে দুদিনমান হৈছে ঘৰত ঘূৰি আহা একেবাৰে আহিলি তাৰমানে তাৰমানে তই এতিয়া গাঁৱতে থাকিবি বহুদিন বাহিৰত থাকিলো নহয় তেনেহলে আমাৰ গাঁও ফালে আহিবি এইফালে কি যাবি আকৌ কামেই নাথাকে দেখো কাম নাথাকিলে কিনো হল খাপলাৰ এখন তহঁতৰ ঘৰৰে মানুহ তাতে আহি যাবি লগ পাই যাম হয় নেকি অঁ বাৰু বাৰু হ'ব দে সময় পালে যাম দে কেতিয়াবা হে আহিবি পিছে পিছে কথা এটা হৈছে কিনো এই তোৰ বাপেৰে খাপলাৰ লগত কিবা এটা ভিতৰি ভিতৰি গণ্ডগোল লাগি আছে না গণ্ডগোল অঁ কিনো গণ্ডগোল এই মাটি বাৰে খাপলাহত থকা মাটিখিনিৰ আচলতে তাৰ মালিক তোৰ বাপেৰেহে কিনো কোৱাহে পিছে কাগজে পত্ৰ নোহোৱা কাৰণে তোৰ বাপেৰে ভাগ পোৱা নাই আৰু হা মেলোকা অঁ তাৰমানে সেইখিনি মাটিৰ মালিক তাৰমানে আমাৰ বাবাহে অটো তই নাজানাই বহুত কথা হি বাবা কি মানুহ হে অঁ একো কৰা নাই যি দেখোঁ মই এটা কিবা ব্যৱস্থা ল'ব লাগিব ঐ চেলকা তহঁত হৈছা উঠি অহা ল'ৰা এই কিবা এটা যদি নকৰা মাটিবিলাক বেলেগ গোটাত যাব ঠিক কৈছা মেলকাই অঁ ময়ে কিবা এটা কৰিব লাগিব হয় না যেন য'ত কৰি হ'লেও মাটিখিনি নিজৰ কৰিব লাগিব নিজৰ কৰি ল'ব লাগিব মই সুধে পিছে শুনচোন কিনো এক টকা আছে নেকি সি ঘৰত যাবি চব দিব বাবাই চিত্ৰী কিনো মানুহ এইটো এক টকা লগতে থাকে পুৰা পেঞ্চত মাচি আৰু যাং দে কামটো নহ'ল এই বায়ে বাৰু ইমানকৈ কিয় কান্দিব লাগে তই কচোন হে মই চাকৰি কৰিবলৈহে যাং বেলেগ ছোৱালী বিয়া পাতিবলৈ নাযাং নহয় সেই বাৰ অন্তৰখন মস্ত কোমল সেইকাৰণেই কান্দে বায়েৰ চকু পানী দেখি মই ইমান দূৰ চাকৰি কৰিবলৈ কেনেকৈ যাং তই কচোন এই মঞ্চনে কিবা বেয়া লাগি গৈছো হ'ব দেই তই আৰু মঞ্চন বয়া কৰি বাদ্যৰেকে কান্দে নালগে তয়ো যদি কান্দা তই যাওয়ার পাছত বার চকু দি এক মাহক লেগে চকুর পানি বয়ে দেখব জানিছো সেইটো কথা জানিছো কারণ এইটো বুকুখন ডাঠ কৰি আছো উপায় মই বুকুখন ডাঠ কৰি চলিবলৈ চেষ্টা কৰো দে দে ভালেই কৈছা এনাও মোটা মানুহগিলাখানে কান্দলি বৰ বেছি এটা ভাল নেকি ময়ো জীৱনত দুই তিনবাৰ মান কান্দছো মিছা কলিনো কি হ'ব কন্দাও ইমান হিচাপ কি কৰিবি আজিকালি সব বস্তুৰে হিচাপ ৰাখিব লগা হয় যি কেইবাৰ কান্দছো মিঠাৰ কাৰণেই কান্দছো মোক সন্তুষ্ট কৰিব পৰা দম আপোনাৰ গাত নাই বুজি আপুনি কেৱল বিলিঙে দেখা নিচিনে দেখা চাঙা বহি আড্ডা মাৰক আপোনাৰতো কাম ধান্দা নাইয়ে মই কত কি কাম কৈছো মই নিজে জানো কিবা কম দিব হোলা পাই মুখত ভয় কথা ক'ব নোৱাৰা কৈ পেলাম এঠকে আপোনাৰ কথা এটা টকা আজিব নোৱাৰে বল লেবেল মাৰা কথা এক থালি ভাত বাঢ়ি থৈছো খাগে যা হ'ব তোৰ কথাই মোৰ পেট ভৰি গৈছে এতিয়া ভাত খাবলৈ পেট খালী হৈ থকা নাই অ সঁচা কথা ক'লি গাত লাগে হা বৰ মতা হ'লছি বুজি পাইছ তোক মাটি সম্পত্তিৰ হিচাপ লাগে হয় না মানে মাটিৰ ভাগ লাগে এই এই হকাটো দেখছা এই হকাটো মাথাত মাৰি দিম একেবাৰে বিহুচ হৈ বেল্টি যাবি
এই বাপেরে জিএসটি থাকালেকে মাটির কথা নকবি তুই মরার পাছত হনুমানে আনার দরে ময়ো সেইখন জীবনী ঔষধ আনি তোক খুৱাই ঠিক করে সুধিম নেকি একো নাজানাকে জিতিব কি নাথিব চোন একো নাজানাকে কিবা তো একো নাজানাকে কিনো কলক মই এটা কথা কচোন কি ন তোর যে কাইকেরে খাপলা যিখিনি মাটিত আছে সেইখিনি আমার ভাগর মাটি হয় না তো এইগিলা কথা কতনো গম পালে গম পাইছ আরো আগতে চাফা চাফি ক সেইখিনি হয় না নহয় কথাটো অবশ্যে হয় নোহোৱা নহয় পিছে ঘটনাটো এটা কিন্তু আছে কি ঘটনা কি কিন্তু ক্লিয়ার কেন কোৱা কিয়া মানে কথাটো তোক কম কম বুলি ভাবিয়ে আছিল কবহে পারা নাই কিনো নাই মই ধুবুরীত যাই তাক ধরি আনিম আরো তাতে যদি ধরি আনবে নরো তেনেহলে তাক ফুটবলক ছুট মারা দি ছুট মারি দিম একদম বাংলাদেশের বর্ডার পার কর দিম ফুটবল মারা ভলিবল মারা মূরটো গছত মারি ফুটাই দিও জি করা করি থাক কিন্তু কথাটো হলে হসা নহয় হা একলা ঈশ্বরর দোষ নহয় একলা আমার কর্মটো আমি লড়া ছোৱালী জন্ম দিবাহে যাইলো কেনকে পোহপাল দিবা লাগে কেনকে টানা শিক্ষা দীক্ষা দিবা লাগে সেগুলা খান নাজানিলো খাপলা কো পাওয়ার্ড বাই অনমোল বাটার ব্যাগ প্যাকেট খুলেগা সব মে বতেগা সহযোগ করিলে আমুল দ্য টেস্ট অফ ইন্ডিয়া মাদার হরলিক্স এয়ারটেল দ্য স্মার্টফোন নেটওয়ার্ক পার্লে হাইড অ্যান্ড সি প্রেগা নিউজ প্রেগনেন্সি ডিটেকশন কিট ফ্লাই ইয়াত আছে স্টাইল গুড নাইট ফার্স্ট কার্ড অব মচ্চর হোঙ্গে ফটাক সে ফুর হিমালয়ান নিম ফেস ওয়াশ এডিকশন ডিও সুপার বেসবল 33 কেশ কালা স্ন্যাপডিল আনবক্স ফ্যাশন আনবক্স জিন্দগি আর আইডিয়া 4G